আপনাদের সকলে আবার জ্ঞান তৃতীয় ইউটিউব চ্যানেলে পুনর্ স্বাগত জানাই টু দিস ইজ জ্ঞান প্রকাশ তো জ্ঞান প্রকাশের সহিত পণপটভাবে জড়িত হয়ে থাকি বলে আপনার আপনার ইউটিউব চ্যানেল সাবস্ক্রাইব করে লোক ইয়ার আমার যদি টেলিগ্রাম চ্যানেল আছে তাতো আপনাদের জয়েন হল তো আমি রেগুলার মক টেস দার আমি আমার পিডিএফ সমূহ আর হেন এডিয়ান নোটসবহাত প্রভাইড করে থাকো আমি রেগুলার গাইডেন্স তাতে আপনাদেরও প্রভাইড করো গতি ইয়াত আপনাদের মন করব যেহেতু বৰ্তমান একজামবিলাকত আশা অসম লিটাৰেচৰ ওপৰত যথেষ্ট পৰিমাণে গুৰুত্ব প্ৰদান কৰা হৈছে গতিকে অসম লিটাৰেচৰ কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যনচে আজি লৈ আহিছোঁ আৰু এইখিনি চোৱাটো যথে ত' কুৱেশ্যন নম্বৰ ওৱানটো আপোনালোকে মন কৰক ইয়াত কি দিয়া আছে দ্য ফাৰ্ষ্ট আছামিজ এক্টেড অংকীয়া নাট প্ৰথম অসমীয়া অংকীয়া নাটখন কি যি যিখন নেকি শংকৰদেৱে ৰচনা কৰিছিলে যিহেতু অংকীয়া নাটৰ লগত শংকৰদেৱে জড়িত বুলি আমি জানো গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ উইল বি দ্যা কেৰেক্টাৰ অৰ্থাৎ চিহ্নাত্ৰা ইয়াত চাৰিটা অপশ্যন দিয়া আছিলে তাৰে শুদ্ধ উত্তটো হ'ব চিহ্নযাতা আৰু এই গোটেইকেইখন হৈছে শংকৰদেৱৰে ঠিক আছে ৰুক্মিণী হৰণ ৰাম বিজয় পাৰিজাত হেনু হৰণ আৰু কি আছে শংকৰদেৱৰ পত্নী প্ৰসাদ পত্নীপ্ৰসাদ হয়নে পত্নীপ্ৰসাদ কালিয়ৱন ছখন আছিলে নহয় জানো কেলিগোপাল পাৰিজাত হৰণ ৰাম বিজয় ৰূপিনী হৰণ এইখিনি দিয়াই আছে ঠিক আছে নেক্সট কুৱেশ্যনটো লৈ আমি যাম কুৱেশ্যন নম্বৰ টু কোনোবা কুৱেশ্যনটো কি দিয়া আছে মন কৰক তাত দিয়া আছে দুই নম্বৰ কুৱেশ্যনটো কি দিয়া আছে হু ইণ্ট্ৰডিউচ ক' এক্টিং ইন দ্য ষ্টেজ অফ আছামছ ত' অসমৰ মঞ্চসমূহত অভিনয়ৰ সহ অভিনয়ৰ আৰম্ভণি কোনে কৰে ত' জ্যোতিপ্ৰসাদ আগৰৱালা অপশ্যনত আছে ব্ৰজ শৰ্মা আছে য়েছ ব্ৰজমাই হ'ব তেওঁৰ যিটো ছদ্মনাম হয় যিহেতু এইবাৰ ছদ্মনামৰ ওপৰতো আহিছে ৰঞ্জু হাজৰিকা চম চদ্মনাম কুমুদ হাজৰিকা ত' বহুতে নাজানেই যে ৰং ৰঞ্জু হাজৰিকাৰো চন্দমনাম আছিলে বুলি ত' অভিনয় আচাৰ্য হয় চ আমাৰ যিজন ব্ৰজমা তেওঁৰ চদ্মনামটো অভিনয়চাৰ্য গতিকে লিখি নিদিওঁ গতিকে সহ অভিনয়ৰ পাতনিও তেওঁ মেলিছিলে ঠিক আছে অসমৰ মঞ্চসমূহত কুৱেশ্যন নম্বৰ থ্ৰিটোত যাম কুৱেশ্যন নম্বৰ থ্ৰিটোত কি দি আছে সেইটো মন কৰক আপোনালোকে হুইচ অফ দ্য ফলয়িং ইজ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অফ আছাম অসমৰ প্ৰথমখন মোবাইল থিয়েটাৰৰ নাম কি অপশ্যন এত আছে হেঙুল থিয়েটাৰ অপশ্যন বিত আছে কহিনুৰ থিয়েটাৰ অপশ্যন চিত আছে নটৰাজ থিয়েটাৰ অপশ্যন ডিত আছে শংকৰদেৱ থিয়েটাৰ অপচন চি উইল বি দ্যা কেৰেক্টাৰ আনচাৰ অৰ্থাৎ কহিনৌৰ ছৰি নটৰাজ থিয়েটাৰ ইজ দা কি হয় আমাৰ প্ৰথম মোবাইল থিয়েটাৰ আৰু এই থিয়েটাৰৰ পিতৃ বুলি কাক কোৱা হয় অশ্যুত লহকৰক কোৱা হয় অশ্যুত লহকৰ আই থিংক পাছত আছে নেকি কুৱেশ্যনটো মই ৰাখি ৰাখিছিলোঁ ক'ত লাগিছে য়েছ আছে চাওকচোন হু ফ্ৰম দটৰাজ থিয়েটাৰ নটৰাজ থিয়েটাৰ স্থাপন দিয়া কৰিছিল ইয়াত দেখিছে মই ক'লোৱেই অলৰেডি আনচাৰটো অপশ্যন ডিউ দ্য কেৰেক্টাৰঞ্চাৰ অৰ্থাৎ অশুত লকৰ ঠিক আছে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভটোত আমি যাম কুৱেশ্যন নম্বৰ ফাইভটোত কি দি আছে সেইটোও মন কৰক ইন হুইচ ইয়েৰ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ ফাৰ্ষ্ট মোবাইল থিয়েটাৰ ৱাজ ফাউণ্ড ফৰ্ম ইন আছাম প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ অৰ্থাৎ মোবাইল থিয়েটাৰ যিখন আমি দতৰাজ থিয়েটাৰৰ বিষয়ে আলোচনা কৰিছোঁ অচ্যুত লহকৰৰ বিষয়ে আলোচনা কৰিছোঁ ত' তেওঁ কিমান চনত আচলতে ইয়াক ফ্ৰম কৰিছিলে ত' অপশ্যন এ নাইণ্টিন ছিক্সটি থ্ৰী আমি নাইণ্টিন ছিক্সটি থ্ৰী বুলি কৈ দিয়াৰ লগে লগে আমি কি ক'ব পাৰোঁ নাইণ্টিন ছিক্সটি থ্ৰিত কি হৈছিলে বাৰু নাগালেণ্ড এজ এ নাগালেণ্ডখন কি হৈছিলে এজ এ ষ্টেট হিচাপে ফ্ৰম হৈছিলে থাৰ্টিন এমেণ্ডমেণ্টৰ জৰিয়তে হয়নে আমি এনেকৈ ধৰণে ৰিলেট কৰি পিনি মনত ৰাখি থ'ব পাৰোঁ অৰ্থাৎ নাইনটিন ছিক্সটি থ্ৰীতে কি হৈছিলে নটৰাজ থিয়েটাৰখনো কি কৰা হৈছিলে ফ্ৰম কৰা হৈছিলে তাৰ পিতৃ গুণ আছিলে অশ্যুত লহকৰ ঠিক আছে ৰিলেট কৰি কৰি থ'লে নিশ্চিতভাৱে মনত ৰৈ যাব কুৱেশ্যন নম্বৰ ছিক্সটো কি দিয়া আছে হু ৱাজ দ্য ফাৰ্ষ্ট ডান্স ডিৰেক্টৰ অফ দ্য মোবাইল থিয়েটাৰ মোবাইল থিয়েটাৰৰ প্ৰথম নৃত্য পৰিচালক কোন আছিল ইয়াত সেইটো সুধিব বিচাৰিছে অপচন এইত আছে ফণী শৰ্মা বিত আছে যতীন গোস্বামী চিত আছে বিষ্ণু ৰাভা আৰু ডিত আছে ৰুদ্ৰ বৰুৱা য়েছ অপশ্যন বি উইল বি দ্য কেৰেক্টাৰ আনচাৰ আমাৰ যিটো ডান্স ডিৰেক্টৰ অফ দ্য মোবাইল থিয়েটাৰ মোবাইল থিয়েটাৰৰ ডান্স ডিৰেক্টৰ হৈছে যতীন গোস্বামী ঠিক আছে নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ছিক্স ছেভেন নাম্বাৰ কুৱেশ্যন পাবগৈ গতিকে নাট্য ভাব্যমান থিয়েটাৰৰ প্ৰথম কি হয় প্ৰথম মোবাইল থিয়েটাৰৰ ভাব্যমান থিয়েটাৰৰ প্ৰথম হৈছে ডান্স ডিৰেক্টৰ হৈছে যতীন গোস্বামী সেইটো মনত ৰাখি থ'ব ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেনটোত আমি পালোঁগৈ হু হোৱাজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম মেকাৰ প্ৰথম অসমীয়া ফিল্ম মেকাৰ কোন সকলোৱে এইটো কুৱেশ্যন জানি এইটো কুৱেশ্যন আৰু মই ক'বলগীয়া হ'ব বুলি মই ভবা নাই ইয়েজ অপশ্যন চি উইল বি দ্য কেৰেক্টাৰঞ্চাৰ অৰ্থাৎ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱী হৈছে প্ৰথমগৰাকী আছামিজ ফিল্ম মেকাৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ এইট হুইটছ অফ দ্য ফলয়িং ইজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম প্ৰথম অসমীয়া ফিল্মখনৰ নাম ফ'ল'য়িং আপোনালোকে চাবই নালাগে ঊনৈছশ পঁয়ত্ৰিছ চনত মুক্তি লাভ করা জয়মতী কথাছবি হয় নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বর নাইন দ্য ফার্স্ট অসমিস ফিল্ম জয়মতী ওয়াজ রিলিজ ইতিমধ্যে আলোচনা কৰিছো 1935 পঁয়ত্রিশ সনাত জ্যোতিপ্রসাদ আগরওয়ালার দ্বারা ডিকশনত জয়মতী পাবলিশ হৈছিল কোয়েশ্চন নাম্বার টেন হুইচ ওয়ান ইজ দ্য ফার্স্ট অসমিস কমেডি ফিল্ম প্ৰথম অসমীয়া কমেডী ফিল্মখনৰ নাম কি ইটো সিটো বহুতো য়েছ ইটো সিটো বহুতো হৈছে প্ৰথম অসমীয়া কমেডি ফিল্ম নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ইলেভেন হুইটছ ওৱান ইজ দ্য ফাৰ্ষ্ট আছামিজ পাৰ্চিয়েলছ কালাৰ ফিল্ম য়েছ ভাই ভাইটি আংশিক বুলি সুধিছে কিন্তু ইয়াত কমপ্লিট কমপ্লিট যিখন কালাৰ ফিল্ম সেইখন হৈছে ভাইটি আৰু আংশিক কালাৰ ফিল্ম হৈছে শকুন্তলা ঠিক আছে আংকিক কালাৰ ফিল্ম হৈছে শকুন্তলা ঠিক আছে ত' এইটো কথা আপোনালোকে মনত ৰাখি থ'ব আছামিজ মুভি যিখন শকুন্তলা আছিলে ত' সেই শকুন্তলাখন কি হয় ঊনৈছশ এষষ্ঠি চনত পাব্লিছ কৰা হৈছিলে ঠিক আছে আৰু যিখন আখা আছামিজ মুভি আমাৰ যিখন ভাইটি আছিলে ত' ভাইটিখন আচলতে ঊনৈছশ বাসত্তৰ চনত ঊনৈছশ বাত্তর সনত এখন পাবলিশ করা হয় আর এখন আমার আছিলে কমল চৌধুরী তো কমল চৌধুৰীৰ দ্বারা পরিচালিত এখন বুক আছে সরি বুক পাইছোঁ এখন এখন সিনেমা আছিলে ঠিক আছে তো নেক্সট কুৱেশ্যনটোলৈ আমি যাম নেক্সট কুৱেশ্যনটোলৈ যাম ঠিক আছে কুৱেশ্যন নাম্বার টুয়েলভ কোশন নম্বর টুয়েলভ কি দিয়া আছে আপোনালোকে সেইটোও মন লওক হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম হুইচ ৱান ইজ দ্য ফাৰ্ষ্ট আছামিজ কালাৰ ফিল্ম তলৰ কোনখন প্ৰথম অসমীয়া চলচ্চিত্ৰ ইতিমধ্যে আমি আলোচনা কৰিছোঁৱেই ত' এইটো আৰু বেলেগকৈ আলোচনা কৰাৰ কোনো প্ৰয়োজন নাই ত' ভাইটিয়ে হয় ঊনৈছশ বাসত্তৰ চনত যিখন ৰিলিজ কৰা হৈছে আৰু সেইখন কি হয় নেক্সট কুৱেশ্যনটো কি আছে আপোনালোকে মন কৰক নেক্সট কুৱেশ্যনটো দিয়া আছে হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম ট টু গেট দ্য নেচনেল এৱাৰ্ড ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া যিখন চলচ্চিত্ৰ আছিলে সেই চলচ্চিত্ৰখনৰ নাম কি ইয়াত সেইটোৱে সুধিব বিচাৰিছে য়েছ অপশ্যন বিল বিদা কেৰেক্টেঞ্চ পিঅলি বৰুৱা আছিলে সেইখন চলচ্চিত্ৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টিনত আমি যাম কুৱেশ্যন নম্বৰ ফ'ৰ্টিনটোত কি দিয়া আছে হু ৱাজ দ্য ডিৰেক্টৰ অফ দ্য পিঅলি ফুকন দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম টু গেট নেশ্যনেল এৱাৰ্ড ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া বোলছবিখনৰ নাম ডেফিনেটলি আমি গম পালোঁ পিয়লি বৰুৱা আছিলে কিন্তু সেইখনৰ যিজন ডিৰেক্টৰ আছিলে তেওঁ আছিলে ফণী ব'ব হনীপ শর্মা ঠিক আছে নেক্সট লৈ যাম কোয়েশন নাম্বার ফিফটিন কুৱেশ্যন নম্বর ফিফটিনত কি দিয়া আছে সেইটো মন কৰক হুইচ অফ দ্য ফলোয়িং হুইচ অফ দ্য ফার্স্ট আছামিজ ফিল্ম ডিৰেক্টেড বাই দ্য ফিমেল ডিৰেক্টৰ মহিলা পৰিচালকৰ দ্বাৰা পৰিচালিত কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি আছিলে আৰু সেই চলচ্চিত্ৰখনৰ নাম মণি নয়ন মণি ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটিনটোলৈ আমি যাম হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম ডিৰেক্টৰ অফ দ্য আছামিজ ফিল্ম ইণ্ডাষ্ট্ৰী অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীৰ উদ্যোগৰ প্ৰথম মহিলা পৰিচালক কোন তেওঁ হৈছে সুপ্ৰভা দেৱী ঠিক আছে ৰীমা দাস বুলি আকৌ আপোনালোকে ভুল কৰি থৈ নাহিব সুপ্ৰভা দেৱী ৰীমা দাসৰ আগতেও আছিলে সুপ্ৰভা দেৱী ঠিক আছে কুৱেশ্যন নম্বৰ ছিক্স ছেভেণ্টিনত আমি যাম হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট এছামিজ ফিল্ম টু গেট গ'ল্ডেন লটাছ এৱাৰ্ড টু স্বৰ্ণ কোমল বঁটাৰ কথা কৈছে ইংৰাজীত কোৱা কাৰণে হয়তো বহুতৰে খেলি মেলিয়ে লাগি যাব পাৰে বাট স্বৰ্ণ কোমল বঁটাৰ কথাই কৈছে এইটো ট' হালধীয়া চৰাইৰ বাওধান খাই অপশ্যন চি বি উলবিদা কাৰেক্টাৰ আনচাৰ ঠিক আছে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইটিনটোত আমি যাম কুৱেশ্যন নম্বৰ এইটিনটো কি দি আছে মন কৰক হুইচ ৱাজ দ্য ফাৰ্ষ্ট এছামিছ ফিল্ম ডিৰেক্টৰ প্ৰথম অসমীয়া চলচ্চিত্ৰ পৰিচালক কোন অসমীয়া যিগৰাকী মহিলা পৰিচালক তেওঁ আছিলে সুপ্ৰভা দেৱী আৰু যিখন চিনেমা আছিলে মহিলা পৰিচালিকা পৰিচালনা কৰা সেইখন আছিলে নয়নমণি আৰু এতিয়া আহিলে অসমীয়া চলচ্চিত্ৰ পৰিচালক প্ৰথম কোন আছিলে ডেফিনেটলি আমি জানো ঊনৈছশ পঁয়ত্ৰিছ চনতে তেওঁ কি কৰিছিলে জয়মতী পাব্লিছ কৰিছিলে ডেফিনেটলি জ্যোতি বগা আগৰলৈ শুদ্ধ হ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইণ্টিনটো আমি যাম কুৱেশ্যন নম্বৰ নাইণ্টিনটো কি আছে হুইজ ওৱান ইজ দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম ডিৰেক্টেড বাই দ্য ভূপেন হাজৰিকা ভূপেন হাজৰিকা পৰিচালনা কৰা প্ৰথম অসমীয়া ফিল্মখনৰ নাম কি আছিলে সেইখন আছিলে এৰাবাটৰ সুৰ এৰাবাটৰ সুৰখন নাইণ্টিন ফিফটি ছিক্সত তেওঁ পাব্লিছ কৰিছিলে ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি টু টুৱেণ্টি টুত কি আছে হুই ইজ এ ফাৰ্ষ্ট আছামছ ফিল্ম টু উইন দ্য নেশ্যনেল এৱাৰ্ড ফৰ দ্য বেষ্ট এক্ট্ৰিছ সৰ্বশ্ৰেষ্ঠ অভিনেত্ৰী ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰা অসমীয়া গৰাকী আছিলে অপশ্যন বি উই দ্য কেৰেক্টাৰছৰ অৰ্থাৎ মলয়া

কিং অৱ বিহু বিহুৰ ৰজা হিচাপে একাক জনা যায় খগেন মহন্ত আমি সকলোৱে জানো খগন খগেন মহন্ত দেৱক বিহুৰ ৰজা বুলি জনা যায় কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হু ইজ ডিৰেক্টৰ অফ দ্য হালধীয়া চোৰাই ভাওধানকাই হালধীয়া চোৰাই ভাওধানকাই যিখন চিনেমা আছিলে সেই চিনেমাখনৰ ডিৰেক্টৰ হৈছে জাহ্নু বৰুৱা ঠিক আছে ত' মনত ৰাখি থ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ ফাৰ্ষ্ট আছামিজ কমেডি ফিল্ম ইটো সিটো বহুতো কোনে ডিৰেক্ট কৰিছিলে আৰু এইটো ডিৰেক্ট কৰিছিলে ব্ৰজেন বৰুৱাই ব্ৰজেন বৰুৱাই ডিৰেক্ট কৰা এখন ফিল্ম হৈছে ইটো সিটো বহুতো যিখন আছিলে ফাৰ্ষ্ট আছামিজ কমেডি ফিল্ম বুলি কোৱা হয় নেক্সট কুৱেশ্যন আজি ভিডিঅ'টোৰ শেষৰটো কুৱেশ্যন যিহেতু পঁচিছটা কুৱেশ্যনেই লৈ আহিছিলোঁ আছামিছ লিটাৰেচৰ ওপৰত অকণমান গুৰুত্ব দিব এইবোৰ কুৱেশ্যন আহিব পাৰে ঠিক আছে হু এমং দ্য ফ'ল'ং পাৰ্চনছ ইজ নৌন এজ এ কালা কলাগুৰু কলাগুৰু বুলি কাক কোৱা হয় কলাগুৰু বুলি ক'লে আমি নামটোতে গ'বেই পাই যাওঁ বিষ্ণু ৰাভাক কোৱা গতিকে ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ' লাইক এটা কৰিব ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব সিহঁতে পিয়ল প্ৰেছ কৰিব তো আজিলৈ ইমানেই নেক্সট ভিডিঅ'